हेलो एभ्रिवान कास्कल खाबले बेया पोৱা সকলে এবাৰ এই ভিডিওটো চাবচোন এনেদৰে যদি কাস্কলৰ সবজি বনাই নহয় তেতিয়া হলে খাবলে বহুতে টেস্টি হয় আৰু যি সকলে খাই বেয়া পায় তেওঁলোকেও মানে আঙুলি চেলিকি খাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম। আজিৰ এই কাস্কলৰ সবজিখন বনাবৰ কাৰণে মই 3টা কাস্কল লৈ লৈছো। কাস্কল গিটা প্ৰথমতে মই ভালদৰে ধুই ললো, ধুই পেলাই বাকলি গুচাই ললো। বাকলি গুছোৱাৰ পিছত কাস্কলটো ধুব নালাগে, আগতীয়াকৈ ধুই ল'ব লাগে। আৰু যদি আপোনালোকে পিছত ধুৱে তেতিয়া হলে অলপ শুকুৱাই ল'ব লাগিব, মানে ইয়াৰ পানীটো নাথাকাকে। এতিয়া মই কাস্কল গিটা কাটি লম, 3টা পিস কৰি ললো প্ৰথমতে। তাৰ পিছত পাতল পাতলকে স্লাইস কৰি ললো, যেনেকৈ আমি আলুৰ চিপস বনাও নহয় ঠিক তেনে ধৰণে। ইয়াৰ সাইজটো বহুত বেছি ডাঠো কৰিব নালাগে আৰু বহুত বেছি পাতলো কৰি দিব নালাগে। আনফালে এটা বাচনত মই 2 চামুচ বেসন লৈ লৈছো। বেসনত শুকান মছলা এড কৰিম। শুকান মছলাত আধা চামুচ ধনিয়া পাউডাৰ, আধা চামুচ হালধি পাউডাৰ আৰু আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি দিছো। সোৱাদ অনুসৰি নিমখ এড কৰি দিম আৰু এখিনি ভালদৰে মিলাই লম। বিয়াত এতিয়া মই পানী এড কৰিম অলপকে। পানী এড কৰি পেলাই এটো এটা আমি যেনেকৈ আমি পকৰীৰ কাৰণে ঘোল ৰেডি কৰো নহয় ঠিক তেনে ধৰণে ডাঠকে এটা ঘোল ৰেডি কৰি ল'ব লাগিব, যাতে আমি যেতিয়া ইয়াত কাস্কলখিনি এড কৰো নহয় কাস্কলখিনি ভালদৰে যাতে লাগি যায় ঠিক তেনে ধৰণে। ইয়াৰ থিকনেসটো বহুত বেছি পাতল কৰি দিব নালাগে, অলপ ঠিকে ৰাখিব লাগে। বেসনখিনি ৰেডি হোৱাৰ লগতে মই কাস্কলখিনি ট্ৰান্সফাৰ কৰি দিলোঁ আৰু এইখিনি একদম ভালদৰে মিলাই ল'ম এতিয়া, যাতে কাস্কলৰ গোটেই পিচেছ কিটাত বেসন লাগি যায় সেইটো কথা ধ্যান ৰাখিব লাগিব। যদি চামুচ দি অকণ অসুবিধা নিচিনা পায় তেতিয়াহ'লে হাতেদিও মিলাব পাৰে। আমফালে মই এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ। 2 চামুচেই তেল গৰম কৰিছোঁ। তেলৰ বহুত বেছি প্ৰয়োজন নাই এই কাস্কলকেইটা ফ্ৰাই কৰিবৰ কাৰণে। এতিয়া মই তেলটো একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত লো টু মিডিয়াম ফ্লেমত কাস্কলখিনি ফ্ৰাই কৰি ল'ম, একদম পুৰা ধুনীয়াকৈ মচমচীয়া হোৱালৈকে বা ইয়াৰ কালাৰটো অকণমান সলনি হোৱালৈকে। বহুত বেছি সময় নালাগে, 1-1.5 মিনিটত এই কাস্কলখিনি ৰেডি হৈ যায়। কাস্কলখিনি এড কৰাৰ পিছত মই এইখিনি এখন চামুচ দি লৰাই দিম। মই প্ৰথমতে হেতা ব্যৱহাৰ কৰা নাই, আপোনালোকে হেতা দিও লৰাব পাৰে, কিন্তু চামুচ দি লৰালে এনেকৈ ভাল হয়, সুবিধা হয় আৰু ইয়াত 1.5 মিনিট মানত মোৰ কাস্কলখিনি ফ্ৰাই হৈ গ'ল। মানে 2-3বাৰ এনেকৈ লৰাই দিলোঁ, লৰাই দিয়াৰ লগতে কাস্কলখিনি ৰেডি হৈ গ'ল। কাস্কলখিনি ফ্ৰাই কৰোঁতে গেছৰ ফ্লেমটো লো টু মিডিয়ামে ৰাখিব লাগে, হাই ফ্লেমত ফ্ৰাই কৰিব নালাগে, বা একেবাৰে যদি লো ফ্লেমত ফ্ৰাই কৰে তেতিয়াও তেল বহুত পুৰি যায়। আৰু ইয়াত মোৰ গোটেই কাস্কলখিনি ফ্ৰাই কৰা হৈ গ'ল, কিন্তু গোটেইখিনি কাস্কল ফ্ৰাই কৰাৰ পিছতো ইয়াত 1 চামুচমান তেল থাকিয়ে গ'ল। সেইখিনি তেলতে মই আধা চামুচ জিৰা এড কৰি দিছোঁ। জিৰাটো ফুটি যোৱাৰ লগতে 2টা শুকান জলকীয়া, এটা তেজপাত আৰু 10-12টামান জালুক এড কৰি দিছোঁ। মিহিকৈ কাটি লোৱা এটা পিঁয়াজ এড কৰি দিছোঁ। পিঁয়াজটো অকণমান ফ্ৰাই কৰাৰ লগতে আদা নহৰুৰ পেষ্ট 1 চামুচ এড কৰি দিছোঁ। ভালদৰে মিলাই ল'ম আৰু পিঁয়াজ আৰু আদা নহৰুৰ যেতিয়া কেঁচা গোন্ধটো নাইকিয়া হৈ যায় তেনেকুৱাতে মই ইয়াত শুকান মছলা এড কৰি দিম। শুকান মছলাত মই লৈ লৈছোঁ আধা চামুচ ৰেড চিলি পাউডাৰ, আধা চামুচ হালধি পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ। এইখিনি ভালদৰে মিলাই ল'ম। 20-30 ছেকেণ্ডমানৰ পিছত আমি ইয়াত বিলাহীৰ পেষ্ট এড কৰি দিম। 2টা বিলাহী, 1 ইঞ্চি আদা মই পিচি লৈছিলোঁ মিক্সাৰত, সেইখিনিও এড কৰি দিম। সেই ক্লিপটো কিবা কাৰণত অকণমান ডিলিট হৈ গ'ল, মানে মই কেমেৰা অফ হৈ গ'ল নে কি হ'ল ধৰিব নোৱাৰিলোঁ। এতিয়া মই ইয়াত নিমখ এড কৰি দিম সোৱাদ অনুসৰি, ভালদৰে মিলাই ল'ম। বিলাহীখিনি ভালদৰে সিজি যোৱাৰ পিছত যেতিয়া তেল এৰি দিয়ে বিলাহীয়ে তেনেকুৱাতে আমি ইয়াত পানী এড কৰি দিম। আধা গিলাচ পানী এড কৰি দিছোঁ। পানী এড কৰাৰ পিছত উতলিবলৈ দিম পানীখিনি উতলাৰ লগতে ইয়াত মই আধা চামুচ গৰম মছলা এড কৰি দিছোঁ। ভালদৰে মিলাই ল'ম আৰু গৰম মছলা এড কৰাৰ লগতে আমি যোনখিনি কাস্কল ফ্ৰাই কৰি থৈছিলোঁ সেই কাস্কলখিনিও এড কৰি দিম আৰু লো ফ্লেমত এইখিনি মই 3-4 মিনিটৰ কাৰণে সিজিবলৈ দিম। আৰু যেতিয়া 3 মিনিট হৈ যায় নহয় তেনেকুৱাতে মই ইয়াত 2 চামুচ সৰিয়হ এড কৰি দিছোঁ। যোনটো শুকান সৰিয়হ হয়, শুকান সৰিয়হটো মই মানে মিক্সাৰত পিচি লৈছিলোঁ প্ৰথমতে ধুই কৰি লৈ পেলাই। যদি আপোনালোকৰ শুকান সৰিয়হৰ পাউডাৰ নাথাকে তেতিয়াহ'লে যোনটো নৰ্মেল সৰিয়হ হয় নহয়, সৰিয়হটো আধা ঘণ্টাৰ আগত ভিজাই থৈ দিব। ভিজাই লৈ পেলাই মিক্সাৰত পিচি ল'ব, তেতিয়াও সেইটো এড কৰিলেও হ'ব, কিন্তু সেইটো এড কৰিলে 1 মিনিটমান সময় আৰু বেছিকৈ সিজাব লাগিব। ইয়াত মোৰ 3 মিনিট হৈ গৈছিলে, 3 মিনিটত মই সৰিয়হখিনি এড কৰিছিলোঁ। তাৰপিছত 2 মিনিটৰ কাৰণে আৰু লো ফ্লেমত সিজাই ল'লোঁ। এয়া আমাৰ চব্জি ৰেডি হৈ গ'ল কাস্কলৰ। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। কাস্কলৰ এই চব্জিখন ভাতৰ লগত, ৰুটিৰ লগত সকলো টাইমতে ছাৰ্ভ কৰিব পাৰে, বহুতেই টেষ্টি হয়। এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে জনাব।